নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুন এটা ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ বিষয়ে চমুকৈ অলপ জানিম। মই যোৱা বছৰ ৰাভা দিৱসত এটা ভিডিঅ' আপলোড কৰিছিলোঁ তেওঁৰ বিষয়ে, তেওঁৰ ৰচনাৰ আজি তেওঁ কি কি ৰচনা কৰিছে সেইবোৰৰ বিষয়ে। আৰু তাত মানে মই এনেকৈ লিখিত ৰূপে দিয়া নাছিলোঁ, তাত ফটো দিছিলোঁ আৰু লগতে যিবোৰ চন হয় বা যিবোৰ ৰচনা আছে সেইবোৰ মেনশ্যন কৰি দিছিলোঁ। কিন্তু তাৰ তলত এজন ছাবস্ক্ৰাইবাৰ কমেণ্ট কৰিছে, এজন দাদা আপুনি পাৰিলে লিখি দিয়ক, তেওঁ কলেজৰ কিবা এনেকুৱা কামত প্ৰয়োজন হৈ আছে, কাৰণ ৰাভা দিৱস আহি আছে যিহেতু। সেয়েহে তেওঁৰ অনুৰোধত লগতে আপোনালোকৰ বাবে এই ভিডিঅ'টো আজি আনিছোঁ। ভিডিঅ'টো শেষলৈকে চাব আৰু যদি কোনোবাই নোটডাউন কৰিব বিচাৰে আপোনালোকে নোট কৰি ল'ব পাৰিব। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা অসমৰ এগৰাকী কবি, সাহিত্যিক, নাট্যকাৰ, সংগীতজ্ঞ, নৃত্যবিদ, চিত্ৰকৰ, অভিনেতা আৰু মুক্তি যুঁজাৰু আছিল। কাশীৰ হিন্দু বিশ্ববিদ্যালয়ত প্ৰদৰ্শন কৰা নটৰাজ নৃত্যত বিমুগ্ধ হৈ আৰু তেখেতৰ সাংস্কৃতিক বৰঙণিলৈ সন্মান জনাই সেই সময়ৰ হিন্দু বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে তেখেতক 1939 চনত কলাগুৰু উপাধি প্ৰদান কৰে। 1909 চনৰ জানুৱাৰী মাহৰ 31 তাৰিখে সেই সময়ৰ অবিভক্ত ভাৰতৰ ঢাকা চহৰত বিষ্ণুপ্ৰসাদ ৰাভাৰ জন্ম হয়। তেওঁৰ পিতৃ নাম গোপালচন্দ্ৰ ৰাভা আৰু মাকৰ নাম আছিল গেথিবাই ৰাভা। জন্মসূত্ৰে গোপালচন্দ্ৰ মুছাহাৰী এজন বড়ো জনগোষ্ঠীয় লোক, যদিও তেখেতে এটা পৰিয়াল ৰাভা পৰিয়ালত ডাঙৰ দীঘল হয়। পাছলৈ গোপালচন্দ্ৰ মুছাহাৰীয়ে ৰাভা উপাধি গ্ৰহণ কৰে। বিষ্ণুপ্ৰসাদ ৰাভাই 1926 চনত তেজপুৰ হাইস্কুলৰ পৰা প্ৰথম বিভাগত প্ৰৱেশিকা উত্তীৰ্ণ হয়। 1928 চনত কলিকতাৰ ছেইণ্ট পল কলেজৰ পৰা প্ৰথম বিভাগত ISC পৰীক্ষাত উত্তীৰ্ণ হৈ পদাৰ্থ বিজ্ঞানত অনাৰ্চ লৈ ৰিপন কলেজৰ স্নাতক শ্ৰেণীত নামভৰ্তি কৰে, যদিও বিভিন্ন কাৰণত শিক্ষা সমাপ্ত কৰিবলৈ সক্ষম নহ'ল। 1929 চনত ৰিপন কলেজৰ তেখেত ছাত্ৰসভাৰ সাধাৰণ সম্পাদক নিৰ্বাচিত হয় আৰু 1930 চনত মহাত্মা গান্ধীৰ নেতৃত্বাধীন আইন অমান্য আন্দোলন অংশগ্ৰহণ কৰে। পুলিচৰ হাৰাশাস্তিৰ পৰা হাত সাৰিবলৈ তেওঁ কলিকতা পৰিত্যাগ কৰে আৰু কোচবিহাৰৰ ভিক্টোৰিয়া কলেজৰ কলা শাখাত নামভৰ্তি কৰে। আন্দোলনত অংশ লোৱাৰ বাবে পুলিচৰ তেখেতে নানান হাৰাশাস্তি ভোগ কৰি থাকিবলগীয়া হৈছিল। পিছত কোচবিহাৰৰ ত্যাগ কৰি পূববংগৰ কাৰমাইকেল কলেজত নামভৰ্তি কৰে। 1931 চনত ব্ৰিটিছ বিৰোধী কুটাঘাতমূলক কামত জড়িত হোৱাৰ অভিযোগত জাৰি কৰা গ্ৰেপ্তাৰী পাৰোৱানৰ পৰা হাত সাৰিবলৈ কলেজীয়া শিক্ষা সিমানতে সামৰি পুনৰ কলিকতালৈ উভতি যায়। তেখেতে মাধৱ বেজবৰুৱা সম্পাদিত বাঁহী নামৰ আলোচনীৰ চিত্ৰলেখা শিতান সম্পাদনা কৰে। 1934 চনত জ্যোতিপ্ৰসাদ আগৰৱালাই নিৰ্মাণ কৰিবলৈ লোৱা জয়মতী চলচ্চিত্ৰৰ কামত আৰু শোণিতকুৰি নাট বাণীবন্ধন কৰাত বিশেষ সহযোগিতা আগবঢ়ায়। 1935 চনত যোৰহাটৰ পিয়লতা দত্তৰ সৈতে বিবাহপাশত আবদ্ধ হয়। বিয়াৰ ছমাহ নৌহতে পিয়লতাৰ মৃত্যু ঘটে। পত্নী পিয়লতাৰ মৃত্যুত পৰজনমৰ শুভলগ্নত শীৰ্ষক বিখ্যাত গীতটি ৰচনা কৰে। 1943 চনত ব্ৰিটিছ চৰকাৰে নিষিদ্ধ ঘোষণা কৰা ভাৰতৰ বিপ্লৱী কমিউনিষ্ট পাৰ্টিৰ সান্নিধ্যত কৃষক জাগৰণৰ কামত ব্যস্ত হয়। 1945 চনত ভাৰতৰ বিপ্লৱী কমিউনিষ্ট পাৰ্টিৰ সদস্য পদ লাভ কৰি পাৰ্টিৰ কামত লাগি বিভিন্ন ঠাইত আত্মগোপন কৰিবলগীয়া হয়। 1952 চনত আত্মগোপনৰ সময়তে প্ৰেমত পৰি নলবাৰীৰ কনকলতা মেধিক বিয়া কৰে। কনকলতাৰ সৈতে গোৱালপাৰাৰ ঘিলাগুৰিত পুলিচৰ হাতত গ্ৰেপ্তাৰ হয়। 1954 চনত জেলৰ পৰা মুক্তি লাভ কৰে। 1955 চনত পাৰ্টিৰ গৰিষ্ঠ সংখ্যক সদস্যৰ সিদ্ধান্ত অনুসৰি আনসকলৰ সৈতে ভাৰতৰ কমিউনিষ্ট পাৰ্টিত যোগদান কৰে। 1957 চনত ভাৰতৰ দ্বিতীয় সাধাৰণ নিৰ্বাচনত কুকুৰাজৰ সংসদীয় সমষ্টিৰ পৰা ভাৰতীয় কমিউনিষ্ট পাৰ্টিৰ দলৰ প্ৰাৰ্থী হিচাপে প্ৰতিনিধিত্ব কৰি পৰাজিত হ'বলগীয়া হয়। 1962 চনত দুটি কণমানি পুত্ৰ সন্তানক এৰি থৈ দ্বিতীয় পত্নী কনকলতাই চিৰদিন বিদায় লয়। চীন ভাৰত যুদ্ধত চীনৰ পক্ষ লোৱাৰ অভিযোগত কমিউনিষ্ট পাৰ্টিৰ আন বহু সদস্যৰ সৈতে ভাৰত চৰকাৰৰ দ্বাৰা গ্ৰেপ্তাৰ হৈ উৰিষ্যাৰ ব্ৰহ্মপুৰ জেলত কাৰাবাস খাটিবলগীয়া হয়। 1963 চনত জেলৰ পৰা মুক্তি লাভ কৰে। ৰাভাদেৱে পুনৰ মোহিনীবালৰ সৈতে বিবাহপাশত আবদ্ধ হয়।
1967 চনত তেজপুৰ বিধানসভাৰ সমষ্টিৰ পৰা দলৰ অনুমতি সাপেক্ষে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰি বিজয়ী হয়। 1968 চনত কৰ্কট ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হ'বলগীয়া হয়। 1969 চনত ৰোগসজ্জাৰ পৰাই জীৱনৰ অন্তিম সৃষ্টি এ মোৰ শেষ গান শীৰ্ষক বিখ্যাত গীতটি ৰচনা কৰে। জুন মাহৰ 20 তাৰিখে তেজপুৰৰ নিজ বাসভৱনত ইহলীলা সম্বৰণ কৰে। বিষ্ণু ৰাভাৰ উল্লেখযোগ্য প্ৰকাশিত পুথিসমূহ উপন্যাস, নাটক, প্ৰবন্ধ আৰু গল্প আদিত ভাগত শ্ৰেণী বিভাজন কৰিব পৰা যায়। উপন্যাসৰ ভিতৰত আছে সোণপাহি, মিচিং কণেন আৰু জীৱন লালসা। নাটকৰ ভিতৰত আছে গেঙনি ৰেঙনি। প্ৰবন্ধৰ ভিতৰত আছে অসমীয়া কৃষ্টিৰ চমু আভাস, অতীতত অসম, মুক্তি দেউল, ন পৃথিৱীৰ নতুন যুগ, বড়ো জাতিৰ ইতিহাস, ৰাভা জাতিৰ ইতিবৃত্ত, বুৱতী পুতি, অসমীয়া কৃষ্টি, জনজাতীয় সংস্কৃতিত শিৱ, আলি আই লিংগা, ডিমাচা কছাৰীৰ বুৰঞ্জী, বান কেবাং। গল্পসমূহ হৈছে মামিৰ হাৰ, 20 বছৰ জেল, জাল কেচ, হিয়াৰ পুং, ফুংফা। ইয়াৰ উপৰিও তেখেতে বহুকেইটা অসমীয়া গীত সৃষ্টি কৰে যাক ৰাভা সংগীত নামেৰে বিভূষিত কৰা হৈছে। প্ৰতি বছৰে জুন মাহৰ 20 তাৰিখে দিনটো ৰাভা দিৱস হিচাপে উদযাপন কৰা হয়। সিদিনা অসমৰ বিভিন্ন ঠাইত ৰাভা দিৱস উদযাপন কৰি মহান শিল্পীগৰাকীলৈ শ্ৰদ্ধা নিবেদন কৰা হয়। সেই দিনটোতে ৰাভা দিৱস হিচাপে পালন কৰা হয়। এইখিনি আছিলে যোৱা আগৰ ভিডিঅ'ত মই যিখিনি কথা কৈছিলোঁ এইখিনিয়ে হ'ল সেইখিনি কথাখিনি। যদি যিজন ছাবস্ক্ৰাইবাৰে কৈছিলে বা তেওঁৰ লগৰ যদি কোনোবাই বিচাৰিছে তেন্তে আপোনালোকে নোট ডাউন কৰি ল'ব। আৰু ইয়াৰ পিছৰ ভিডিঅ'ত মই এখন বিষ্ণু ৰাভাৰ ওপৰত এখন ৰচনা আনিম, সেইখন কাম কৰি আছোঁ। সেইখন হ'লে মই সেইটো ভিডিঅ' আপলোড কৰিম। ভিডিঅ'টো ইমানেই আছিলে। যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।